অসমৰ কংগ্ৰেছৰ ইতিহাসৰ সভাপতিগৰাকী হৈছে ভূপেন বৰা ডাঙৰীয়া। 2016 চনলৈকে অসমত কংগ্ৰেছ দল 1 নম্বৰ পজিশ্যনত আছিলে। 2016 চনত কংগ্ৰেছ দলৰ পজিশ্যন হ'ল দ্বিতীয়। এতিয়া কংগ্ৰেছ দলৰ অসমত পজিশ্যন হ'ল তৃতীয়, চতুৰ্থ। ইলেকশ্যনৰ ৰিজাল্টবিলাক যদি আপোনালোকে এনালাইচিছ কৰে, আমাৰ যদি বাই ইলেকশ্যনছবিলাক চাওঁ, আমি যদি অট'নমাছ কাউন্সিলৰ ইলেকশ্যনছবিলাক চাওঁ, গুৱাহাটী মিউনিচিপাল কৰ্প'ৰেশ্যনৰ ইলেকশ্যনছবিলাক চাওঁ, বা অসমৰ বাকী মিউনিচিপাল কৰ্প'ৰেশ্যনৰ ইলেকশ্যনছবিলাক চাওঁ, তাৰ ৰিজাল্টবিলাক চাওঁ, কংগ্ৰেছৰ পজিশ্যন 3rd বা 4th। এই গোটেই প্ৰক্ৰিয়াটো 1 নম্বৰ পাৰ্টিৰ পৰা 3 নম্বৰ বা 4 নম্বৰ পাৰ্টি কাৰ দিনত হ'ল? ভূপেন বৰা ডাঙৰীয়াৰ দিনত। গতিকে ভূপেন বৰা ডাঙৰীয়া অসমৰ কংগ্ৰেছৰ ইতিহাসৰ সকলোতকৈ ব্যৰ্থ সভাপতি, আৰু যাক আমি সাধাৰণতে নিকাম্মা সভাপতি বুলি কওঁ। আমি যদি কওঁ তেখেত ব্যৰ্থ সভাপতি, আৰু আমি এনেকৈও কৈ দিব পাৰোঁ যে ভূপেন বৰা ডাঙৰীয়া সৰ্বকালৰ নিকাম্মা সভাপতি কংগ্ৰেছ দলৰ, যাৰ দিনত কংগ্ৰেছ দলৰ পজিশ্যন অসমৰ পলিটিক্সত তৃতীয়, চতুৰ্থ, পঞ্চমলৈকে অৱনমিত হ'ল। গতিকে ভূপেন বৰা ডাঙৰীয়াৰ ওপৰত বহুত কিবা ক'ব লগা আছে বুলি মই আজিৰ তাৰিখত অনুভৱ নকৰোঁ। আপোনালোকে মোক সোধাৰ কাৰণে কৈছোঁ, কিন্তু মই ব্যক্তিগতভাৱে বহুত বেছি ভূপেন বৰা ডাঙৰীয়াৰ কবিতাৰ ওপৰত কিবা ক'ব লগা আছে বুলি মই উপলব্ধি নকৰোঁ। কাৰণ ভূপেন বৰা ডাঙৰীয়াক কংগ্ৰেছতেই কংগ্ৰেছী মানুহে এই মুহূৰ্তত একচেপ্ট নকৰে। যেতিয়াই জিতেন্দ্ৰ সিং ডাঙৰীয়া আহে আৰু বিধায়িনী দলৰ লগত মিটিং হয়, তেতিয়াই বাক বিতণ্ডা তীব্ৰতৰ হয়। ভূপেন বৰা ডাঙৰীয়াই ক'ৰ পৰা কিমান টকা ল'লে, ব্লক কংগ্ৰেছৰ সভাপতিৰ পৰা এপইণ্টমেণ্ট দিম বুলি কিমান টকা ল'লে, জিলা কংগ্ৰেছৰ সভাপতিৰ পৰা এপইণ্টমেণ্ট দিম বুলি কিমান টকা ল'লে, টিকট বিক্ৰী কৰি কিমান টকা ল'লে কাৰ পৰা, এই কথা বতৰাবিলাক লৈ তীব্ৰ বাক বিতণ্ডা হয়, আৰু তাৰ কাৰণে কংগ্ৰেছ দলৰ সভা সদায় উত্তপ্ত হয়। কংগ্ৰেছ দলত এই মুহূৰ্তত ভূপেন বৰাই কংগ্ৰেছ দলক আকৌ 2 নম্বৰ পজিশ্যনলৈ নেকি আনিব পাৰে নেকি, চেষ্টা কৰক। 1 নম্বৰ পজিশ্যনলৈকেতো নোৱাৰে। মই কনফিডেণ্টলি কওঁ, 1 নম্বৰ পজিশ্যনলৈকেতো অহা 20 বছৰত ভূপেন বৰা ডাঙৰীয়াই বা কোনো কংগ্ৰেছীয়ে অসমত কংগ্ৰেছক 1 নম্বৰ পজিশ্যনলৈকে আনিব নোৱাৰে। হিত গৌৰৱ অলপ উদ্ধাৰ কৰিবলৈ 2 নম্বৰ পজিশ্যন আনিব পাৰে নেকি, তাৰ কাৰণে ভূপেন বৰা ডাঙৰীয়াই গাঁৱলৈকে যাওক, এই অকবিতা লিখি মানুহৰ মাজত হাঁহিৰ খোৰাক নহওক, তাৰ কাৰণে মই আহ্বান জনাইছোঁ। আজিৰ তাৰিখত ভূপেন বৰা ডাঙৰীয়াৰ কবিতা মানে হাঁহিৰ খোৰাক। গতিকে নিজক হাঁহিয়তাৰ পাত্ৰ নকৰিব ভূপেন বৰা ডাঙৰীয়া, মই আপোনাক অনুৰোধ জনাইছোঁ। তাৰ বিপৰীতে কংগ্ৰেছ দলটোক অলপ শক্তিশালী কৰক, আৰু 2 নম্বৰ পজিশ্যনটো আকৌ পাব পাৰে নেকি, তাৰ কাৰণে চেষ্টা কৰক। কাৰণ আজি আপোনাৰ পাৰ্টিৰ পজিশ্যন চতুৰ্থ বা তৃতীয়, আৰু মই এনালাইচিছ কৰি ক'ব পাৰোঁ। মই প্ৰত্যেকটো ইলেকশ্যনৰ যোৱা 1 বছৰত হোৱা ইলেকশ্যনৰ এনালাইচিছ কৈ ক'ব পাৰোঁ। কংগ্ৰেছৰ পজিশ্যন একচুৱেলি এতিয়া তৃতীয় বা চতুৰ্থ, দ্বিতীয়ও নহয়। দ্বিতীয়ৰ কাৰণে চেষ্টা কৰক, 1 নম্বৰটো দূৰতেই দেখক। তাৰ পাছত আজিৰ তেখেতৰ যিটো তেখেতৰ এইটো হাঁহিয়তাৰ পাত্ৰ হোৱা কবিতা লিখিছে, তাতে লিখিছে হেলিকপ্টাৰৰ কথা। তৰুণ গগৈ ডাঙৰীয়া তেখেত এই পৃথিৱীত বৰ্তমান নাই, গতিকে কিছুমান কথা ক'ব নিবিচাৰোঁ, তথাপিতো বাধ্যত পৰি ক'ব লগা হয়। তৰুণ গগৈ ডাঙৰীয়াই জাগিৰোডলৈকেও হেলিকপ্টাৰ লৈ গৈছিল। আজিৰ পৰা 15 বছৰ আগত। 15 বছৰততো আৰু ইকনমি ভাল হৈছে, অসমৰ পজিশ্যন ভাল হৈছে। 15 বছৰ আগত, নট ইভেন 15 বছৰ, 20 years বেক, 2001 চনৰ পৰা জাগিৰোডলৈকেও সেইখিনি সময়ত তদানীন্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই হেলিকপ্টাৰ লৈ গৈছিল। গতিকে কংগ্ৰেছ দলে ওপৰলৈ থু পেলালে নিজৰ গাতে পৰিব, সেইবিলাক কথা নোকোৱা ভাল। আৰু 20 কোটি টকা খৰচ কৰাটো এদিনত, সেইটো ভূপেন বৰা ডাঙৰীয়াই ভাবিব পাৰে, কাৰণ তেওঁ টকাৰ সপোন দেখিয়ে থাকে। টকাৰ সপোন ভূপেন বৰা ডাঙৰীয়াই দেখিয়ে থাকে। সেইকাৰণেই ক'ৰবাত কেণ্ডিডেটৰ পৰা টকা লোৱাৰ কথা শুনা যায়, সভাপতিৰ এপইণ্টমেণ্টৰ পৰা টকা লোৱাৰ কথা শুনা যায়। যে টকাই যিহেতু তেখেতৰ সপোন, গতিকে 20 কোটি টকাৰ এদিনত হেলিকপ্টাৰ বাজেটৰ সপোন তেওঁৱে দেখিব পাৰে।
গতিকে মই আকৌ কৈছোঁ ভূপেন বৰা ডাঙৰীয়া হাঁহিয়তাৰ পাত্ৰ নহ'ব, তাৰ বিপৰীতে কাম কৰক, 2 নম্বৰ পজিশ্যনলৈকে আৰু কংগ্ৰেছক আনিব পাৰে নেকি তাৰ কাৰণে চেষ্টা কৰক। ধন্যবাদ। কবিতাটো কেনেকৈ কবিতা মই হাঁহিয়তাৰ পাত্ৰ হোৱা কবিতা লিখিছে। পলিটিচিয়ান হ'লে চিৰিয়াছ পলিটিচিয়ান হ'লে চিৰিয়াছ পলিটিচিয়ান হ'ব লাগে। পলিটিচিয়ান অলপ চিৰিয়াছ পলিটিচিয়ান হ'ব লাগে। পলিটিচিয়ানে যদি এনেকৈ অকবিতা লেখে আৰু কোনোবাই লিখি দিয়া কবিতা লেখে, মইতো ভিতৰৰ কথাটো আজি অলপকৈ ক'ব কৈছোঁ, ভূপেন বৰা ডাঙৰীয়া কবিতা বেলেগে লিখি দিয়ে। কাৰণ ভূপেন বৰা ডাঙৰীয়া কবিতা লেখা আগতে আমি বহুত দিন একেলগে কংগ্ৰেছ কৰিছিলোঁ, শুনা নাছিলোঁ। কবিতা লিখি দিয়া মানুহ আছে, কাৰণে কবিতা লেখে। গতিকে বেলেগৰ কবিতা লৈ এনেকৈ হাঁহিয়তাৰ পাত্ৰ নহওক, মই ভূপেন বৰা ডাঙৰীয়াক অনুৰোধ কৰিছোঁ। তাৰ বিপৰীতে তেখেতক আহ্বান জনাইছোঁ, কংগ্ৰেছক অন্ততঃ 2nd পজিশ্যনলৈ আনিব পাৰে নেকি। আৰু ধুবুৰীত মিটিং হ'লে যাতে মাৰপিট নহয়, কাৰ্বি আংলঙত মিটিং হ'লে যাতে মাৰপিট নহয়, নগাঁৱত মিটিং হ'লেই যাতে মাৰপিট নহয়, তাৰ পৰিৱেশৰ কাৰণে দলটোক সুসংগঠিত কৰক, মই তেখেতক অনুৰোধ জনাইছোঁ। তেওঁ কৈছে যে তেওঁ কবিতা শুনাৰ পাছত এচিডৰ বৰষুণ হ'ব। ইলেকশ্যনত প্ৰত্যেকটো ইলেকশ্যনত হাৰে তেওঁলোক। কবিতা লিখি আছে, ইলেকশ্যনত আমি জিকি আছোঁ। এইটো ভাল কথা। ইলেকশ্যন কবিতা লিখি আছে, ইলেকশ্যন জিকি আছোঁ, মানে কবিতাৰ ইম্পেক্ট নাই। কবিতাৰ ইম্পেক্ট নাই। কবিতাৰ ইম্পেক্ট থাকিলেতো ইলেকশ্যন হাৰিলোঁ হয়। তেওঁ কবিতাই বিজেপিকে সহায় কৰিছে। মই মোৰ মতেতো বিজেপিকে সহায় কৰিব। কাৰণ ইমান বেছি ফাল্টু কথা বতৰাবিলাক কয় মানুহে। আজিকালি আৰু জোক কৰে মানুহে। এনেকুৱা ক'ব পাৰে, আগতে আমি দৈনিক অসমত কাহুদি লিখিছিলোঁ যে, কাহুদি যদি লিখিছে ঠিক আছে, প্ৰতিদিনৰ চেৰেকীৰ পাক যদি লিখিছে ঠিক আছে। চেৰেকীৰ পাক বা কাহুদি বুলি ক'লে মই ভূপেন বৰাৰ কবিতাক মানি ল'ম, কবিতা হিচাপে মই নামানো। গতিকে কবিতা লিখি কিন্তু আমাক ভাল কৰি আছে, আমি ইলেকশ্যন জিকি আছোঁ। বেলেগে লিখি দি আছে, বেলেগে লিখি দিয়ে সেইবিলাক। ক'ত ভূপেন বৰাই কবিতা লিখে? ভূপেন বৰা ডাঙৰীয়াই ক'ত কবিতা লিখে? বেলেগে লিখি দিয়ে আৰু প্ৰকাশ কৰে, আৰু মানুহে হাঁহে, আমাৰ 2টামান ভোট বাঢ়ি যায়। মানে আপোনালোকে কাইলৈ ইমান ডাঙৰ মিটিং পাতিছে, ভূপেন বৰাই কবিতা লিখিছে। ভূপেন বৰা ডাঙৰীয়া সিমানটো চিৰিয়াছেই নহয়। ভূপেন বৰা ডাঙৰীয়াই কেইদিনমানৰ আগত, বহু দিনৰ আগত দেখিলোঁ যে এখন তাৰ প্ৰগ্ৰেম কৰিব। দিগ্বিজয় সিং ডাঙৰীয়া আহিলে আৰু এজন কোনোবা জয়ৰাম ৰমেশ নে কোনোবা আহিলে। তাৰ পাছদিনাখন শুনিলোঁ তেওঁলোকে বোলে কি কৰিব, অসমত পদযাত্ৰা কৰিব, ভাৰত চৌৰো যাত্ৰা কৰিব। তেওঁলোকে ভাৰত জোৰো বুলি কয়, ভাৰতীয়ই কয় ভাৰত চৌৰো। গতিকে ভাৰত চৌৰো যাত্ৰা কৰিব। তাৰ যিখন এখন মিটিং কৰিব গ'ল, প্ৰিপেৰেশ্যন মিটিং ধুবুৰীত, তাত দুৰ্বাদল কাজিয়া হোৱা নাই জানো? মাৰপিট হোৱা নাই জানো? অসমৰ মিডিয়াতে নহয়, নেশ্যনেল মিডিয়াটো বৰ হৰফৰে ওলাইছে। কিন্তু অসমক লজ্জানত কৰিছে, অসমৰ মানুহে মাৰপিট কৰে, অসমৰ পলিটিচিয়ানবিলাক বেয়া, এইবিলাক কংগ্ৰেছে কৰি আছে। গতিকে ভূপেন বৰা ডাঙৰীয়াৰ দিনতে এইবিলাক হৈছে। এতিয়া ভূপেন বৰা ডাঙৰীয়াৰ দিনত কংগ্ৰেছ 4ৰ্থ পৰ্যায়লৈ গৈছে। মই আকৌ সেইকাৰণে কৈছোঁ, তেখেত অসমৰ সকলোতকৈ ব্যৰ্থ সভাপতি, নিকাম্মা সভাপতি কংগ্ৰেছ দলৰ। থেংক ইউ। এতিয়া মই গৈ থাকোঁ।